পশ্চিমবংগত আলুৰ লগতে পাচলিৰ দাম নকমালৈকে বহিঃৰাজ্যলৈ আলু পিঁয়াজকে ধৰি অন্যান্য পাচলি সৰবৰাহটো বন্ধ কৰিবলৈ মমতা বেনাৰ্জীয়ে কঠোৰ নিৰ্দেশনা দিয়াৰ পিছতে হাহাকাৰ লাগিছে এতিয়া অসমবংগ সীমান্তত পশ্চিমবংগ চৰকাৰে এছ টি এফ চি আই ডি এনফৰ্ছমেণ্ট ব্ৰাঞ্চক লগতে আই বিক আলু সৰবৰাহ কৰা ট্ৰাকৰ ওপৰত কঠোৰভাৱে নজৰ ৰাখিবলৈ নিৰ্দেশনা দিছে আৰু তাৰপিছতে অসম বংগ সীমান্তৰ দৃশ্য বক্সিৰহাটত এইদৰে আৱদ্ধ হৈ পৰিছে শ শ ট্ৰাক পশ্চিমবংগ আৰক্ষীয়ে অসমত প্ৰৱেশৰ অনুমতি দিয়া নাই আলু কঢ়িয়াই অনা ট্ৰাকসমূহক পশ্চিমবংগ আৰক্ষীৰ নিৰ্দেশত হাহাকাৰ লাগিছে সীমান্তত আৱদ্ধ হৈ পৰা ট্ৰাকৰ চালক হেণ্ডিমেনৰ যাৰ বাবে এতিয়া আলুৰ নাটনিৰ লগতে দাম বঢ়াৰ আশংকাই দেখা দিছে অসম তথা সমগ্ৰ উত্তৰ পূবত অৱশ্যে অসম চৰকাৰৰ হস্তক্ষেপত

এখন আমরা এখানে পাইকারি কিলো কৃত্রিম নাটনিয়ে দেখা দেখব নাকি বজারত আলু আলুর দাম বৃদ্ধি পাব নাকি হরা হরে এই মুহূৰ্তত উঠিছে এয়া এক ডাঙৰ প্ৰশ্ন কাৰণ ৰাজ্যৰ বা বজাৰত নাটনি হোৱাৰ দিশে আলু কিয়নো ইতিমধ্যে পশ্চিমবংগ চৰকাৰৰ সিদ্ধান্ত গ্ৰহণ কৰিছে যে তেওঁলোকে কোনো কাৰণতে অসমলৈকে প্ৰৱেশ নকৰে তথা উত্তৰ পূৰ্বাঞ্চলৰ বাকী ৰাজ্যলৈকে প্ৰেৰণ নকৰে আলু ইতিমধ্যেই পশ্চিমবংগ চৰকাৰৰ এয়া এক কঠোৰ সিদ্ধান্ত আৰু যাৰ কাৰণে এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে দীঘলীয়া সাৰি বৈছে অসম পশ্চিমবংগ সীমান্তত আৰু তাত আৱদ্ধ হৈ আছে শ শ ট্ৰাক আৰু যিসমূহ আলু ভৰ্তি ট্ৰাক এই মুহূৰ্তত অসমৰ মাটিত প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই আৰু যাৰ কাৰিছে সেইসকল পাইছো পাইছে

এইটো পশ্চিমবেংগল পৰা আহে তই এইটো ৰেট অলপ কম পৰে কেৰিং চাৰ্জ এইটো বেছি আছে আগ্ৰা এইটো কেৰিং চাৰ্জ কম আছে এইকাৰণেতো বেংগল আলুটো নাই আহিলে অ সমস্যা আছে নিশ্চয় কয় এই কথা গুৰুত্বপূৰ্ণ যে পশ্চিমবংগ আলু যদি অসমত প্ৰৱেশ নহয় তেতিয়াহ'লে বহুখিনি সমস্যা আছে আৰু সেই সমস্যাৰ সৈতে কি ধৰণে মোকাবিলা কৰিব সেয়া অতিকৈ এই মূহুৰ ডাঙৰ বিষয় কিন্তু এই বিষয়ত যিহেতুকে এই মূৰৰ হাতত কিছু সময় আছে আটত সময় থকা অৱস্থাত এতিয়া অসম চৰকাৰ আৰু পশ্চিমবংগ চৰকাৰৰ মাজৰ আলোচনা কি পৰ্যায়ত হয় কাৰণ ইয়াৰ পূৰ্বে আমি যদি চাওঁ যে এখন ৰাজ্যৰ পৰা এখন দেশৰ এখন ৰাজ্যৰ পৰা আনখন ৰাজ্যলৈ সামগ্ৰী কঢ়িয়াৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ কোনো নজিৰ নাছিলে যে তেখেতসকলৰ ৰাজ্যখনে নিজাকৈ এই ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰি সামগ্ৰীসমূহ একেখন এটা স্থানত তেখেতসকলে আৱদ্ধ কৰি ৰাখিব পাৰে বা দীৰ্ঘদিন ধৰি সময় সময় ধৰি তেখেতসকলে সামগ্ৰী ৰখাই থ'ব পাৰে ইয়াৰ কোনো নজিৰ নাছিলে কিন্তু এইবাৰ পশ্চিমবংগ চৰকাৰে সিদ্ধান্ত সলনি কৰিছে ইয়াৰ আঁৰত হয়তো এক নুবুজা অংক যে আছে এই কথাখিনি এক প্ৰকাৰ স্পষ্ট কাৰণ হয়তো তেনেকুৱা এক নতুন অংকৰ বাবে হয়তো ব্যৱসায়ীসকলক হয়তো মাধমাৰ সোধাৰ উদ্দেশ্যে পশ্চিমবংগ চৰকাৰে এনে সিদ্ধান্ত

অসমলৈ বা উত্তৰ পূৰ্বাঞ্চললৈ সৰবৰা সৰবৰাহ কৰাত বাধাৰ সৃষ্টি হৈছে বহুত ট্ৰাক অসম বংগৰ সীমান্তত ৰখাই থোৱা হৈছে তেনে এটা খবৰ ওলোৱাৰ পিছতে ৰাইজৰ মাজত এনে এটা ধাৰণাৰ সৃষ্টি হৈছে যে অসমত আলুৰ নাটনি হ'ব আলুৰ মূল্য বৃদ্ধি পাব মই দেখুৱাই ল'ব বিচাৰিছোঁ যোৰহাটৰ আলুৰ পাইকাৰী ব্যৱসায়ীৰ ব্যৱসায় প্ৰতিষ্ঠানত মই আছোঁ আৰু মোৰ চৌপাশে কেৱল এয়া হৈছে আলু আৰু আৰু আগ্ৰা আলুটো হয় কিন্তু যোৰহাটৰ যি খুচুৰা ব্যৱসায়ী আছে খুচুৰা বিক্ৰেতা আছে আপোনাৰ পৰা লৈ লৈছেতো বেলেগ কথা আৰু এনে কৈছো কথাটো হয় নহলে আলুটো পত্ৰিশ টকা মানে একদম গাঁৱত পায় আপোনাৰ নহয় এইটো বাংগালৰ কথাটো ইমান নাই আৰু আলুটো ইয়াত আগ্ৰাতো বেছি বিক্ৰী হয় আপোনাৰো জানে আৰু

অঁ পশ্চিমবংগ চৰকাৰে আলুৰ গাড়ী বন্ধ কৰি দিয়াৰ লগে লগে ৰাজ্যত আলুৰ মূল্য বৃদ্ধি বৃদ্ধি হোৱাৰ লগতে নাটনি দেখা গৈছে মই বৰ্তমান ডবকা চহৰত ডবকা চহৰত এয়া দেখিছে আলুৰ ব্যৱসায়ী আছে ব্যৱসায়ীসকলৰ পৰা জানিম পশ্চিমবংগ চৰকাৰে আলুৰ গাড়ী বন্ধ কৰি দিছে কি ক'ব ইয়াতো চৰকাৰে জানে চৰকাৰে কি কৰে আমাৰ ইয়াত আলুৰ নাটনি হৈছে নাটনিৰ কাৰণে আলুৰ দাম অকণ বাঢ়ি গৈছে আলুৰ আগতে ত্ৰিছ টকা বেছি পঁয়ত্ৰিছ টকা বেছি আছোঁ আলুৰ মানে কয় কোৱালিটি আছে কুৱালিটিৰ মাজত এটা বিয়াৰী আছে বিহাৰীটো চল্লিছ টকা বেছি আছোঁ আছোঁ নহৰু নহৰু বেছি আছোঁ কেজি নিলে একশ সত্তৰ টকা আশী টকা পোৱানিলে চল্লিছ সঁচল্লিছ পঞ্চাছ ইয়াত দেখিছে পাইকাৰী বজাৰ আৰু পাইকাৰী বজাৰৰ ব্যৱসায়ীসকলৰ পৰা জানিম পাইকাৰী ব্যৱসায়ৰ পৰা জানিম আচলতে বৰ্তমান আলুৰ আজিৰ দিনত আজিৰ মূল্য আলুৰ মূল্য কিমান সাতাইছশৰ পৰা আঠাইছশ টকা কুইণ্টেল খুচুৰা পঞ্চল্লিছ নে বেচে চাগে বিহাৰটো হ'ব আমাৰো বেংগলটো এইটো ৰেট আছে বেংগলটো চল্লিছ টকা বেছি আছে চাগে ইয়াতে আপোনাৰ দাগি পচা ওলায় সৰু ওলায় সেইটো চল্লিছ বৰ্তাটো বেছি পেজৰ আছে আপোনাৰ তেত্ৰিছ টকাৰ পৰা একচল্লিছ টকা আছে পাটনাটো ৰঙাটো একচল্লিছ ফৰ্টি ওৱান আৰু বগাটো তেত্ৰিছ টকা আৰু প্ৰভাৱ পৰিছে নে নাই বংগ চৰকাৰে এতিয়ালৈকে প্ৰভাৱ পৰা নাই চাগে পৰিব কিয়নো আমাৰতো এইবিলাক যোৱাকালি অহা গাড়ী আহিছিলে পৰি অহা এতিয়া ৰিচেণ্টলি যোৱাকালিৰ পৰা বন্ধ কৰিছে সেয়াই সেইবিলাক নিশ্চয় পৰিব নাটনি নিশ্চয় হ'ব পাৰে ব্যৱসায়সকলৰ বাচ্ছ আৰু বিশেষকৈ ক'লেও তেওঁলোকে আলু দুদিনৰ কাৰণে আলু মজুত আছে আৰু তেওঁলোকেও আকাংক্ষা কৰিছে যে আলুৰ নাটনি হোৱাৰ সম্ভাৱনা আছে আৰু আলুৰ নাটনি হ'লে মূল্য বৃদ্ধি হোৱাৰো সম্ভাৱনা আছে ইয়াত দেখা দেখা গৈছে ৰাজ্যত এক প্ৰকাৰ আলুৰ দাম আলুৰ দাম বৰ্তমান পাঁইত্ৰিছৰ পৰা পঞ্চল্লিছ টকালৈকে বিক্ৰী কৰা পৰিলক্ষিত হৈছে খুচুৰা ব্যৱসায়ীসকলে আৰু যাৰ বাবে গ্ৰাহকৰ মাজত ব্যাপক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে